নমস্কাৰ আজিৰ ভিডিঅ'ত আমি দশম শ্ৰেণী গণিতৰ চেপ্টাৰ ফৰ্টিন অৰ্থাৎ পৰিসংখ্যা এই অধ্যায়টোৰ ওপৰত আলোচনা কৰিম অৰ্থাৎ আজিৰ ভিডিঅ'টি চেপ্টাৰ ফৰ্টিনৰ আৰম্ভণি পাৰ্ট হ'বলৈ গৈ আছে নেক্সট ভিডিঅ'ত আমি অনুশীলনীৰ প্ৰশ্নবোৰ সমাধান কৰিম চোৱা আজিৰ ভিডিঅ'ত আমি কি শিকিম সংজ্ঞাবদ্ধ তথ্যৰ মাধ্য সংজ্ঞাবদ্ধ তথ্যৰ মাধ্যম কিদৰে উলিয়াই আমি শিকিম তোমালোকে ক্লাছ নাইনতো মাধ্য বহুলক মধ্যমা কিদৰে উলিয়াব লাগে শিকি আহিছা সংজ্ঞাবদ্ধ নোহোৱা তথ্যৰ ওপৰত আৰু এই মানবিলাকক কি বুলি কোৱা হয় কেন্দ্ৰীয় প্ৰবৃত্তিৰ মাপ বুলি কোৱা হয় ত' তোমালোকে বুজিলোৱা এইটোৰ ওপৰত এটা এম চি কিউ কুৱেশ্যন আহিব পাৰে যে তলৰ কোনটো কেন্দ্ৰীয় প্ৰবৃত্তিৰ মাপ নহয় অলপ আগত তোমালোকক কৈছিলোঁৱেই যে মাধ্য বহুলভ মধ্যমা এইবিলাকক কি বুলি কোৱা হয় কেন্দ্ৰীয় প্ৰবৃত্তিৰ মাপ বুলি কোৱা হয় তেতিয়াহ'লে আমাৰ এন্সাৰটো কি হ'ব অপশ্যন ডি পৰিসৰ এইটো কি হয় আমাৰ কেন্দ্ৰীয় প্ৰবৃত্তিৰ মাপ নহয় এতিয়া চোৱা তোমালোকে ক্লাছ নাইনতো পাই আহিছা যে মাধ্য কিদৰে উলিয়াব লাগে মাধ্য এক্স বাৰেৰে সূচোৱা হয় মাধ্য উলিওৱা ফৰ্মুলাটো কি আছিল আমাৰ মাধ্য উলিওৱা ফৰ্মুলা আছিল ওপৰত হ'ব পৰ্যবেক্ষণৰ সমষ্টি পৰ্যবেক্ষণৰ সমষ্টি যিটো এফ ওৱান এক্স ওৱান প্লাছ এফ টু এক্স টু প্লাছ ডট ডট এফ এন এক্স এন ঠিক আছে এফ ওৱান এক্স ওৱান প্লাছ এফ টু এক্স টু প্লাছ ডট ডট প্লাছ এফ এন এক্স এন পৰ্যবেক্ষণৰ সমষ্টিক মানে মুঠ যুগফলক আমি মুঠ পৰ্যবেক্ষণ দি শৰণ কৰি দিম ঠিক আছে এফ ওৱান প্লাছ এফ টু প্লাছ এফ থ্ৰী প্লাছ ডট ডট প্লাছ এফ এন ইকুৱেল এতিয়া চোৱা এফ ওৱান এক্স ওৱান প্লাছ এফ টু এক্স টু প্লাছ ডট ডট একে লিখিলেও কি হয় বহুত দীঘলীয়া হয় ইয়াক আমি সৰুকৈ লিখিব পাৰোঁ এই চিম্বলটো ব্যৱহাৰ কৰি চামেচন ঠিক আছে ছামেচনত এফ আই এক্স আই এই আইটোৱে কি বুজাইছে আই টোৱে বুজাব কি চোৱা আইটোৱে বুজাব আই ইকুৱেল ওৱান ওৱান ওৱানকৈ যাব চোৱা ওৱান তাৰপিছত ইয়াৰ লগত ওৱান প্লাছ কৰা কি হ'ব টু তাৰ পিছৰ পৰা কি হ'ব এফ থ্ৰী এক্স থ্ৰী হয়নে এনেকৈ গৈ থাকিব তো আইৰ মানটো ওৱান ওৱান ওৱানকৈ লোৱা হৈছে তাৰপিছত কিমানলৈকে যাব এন এন ঠিক আছে ঠিক একেদৰে তলতো কৰা এনেকৈ চামেশ্যন অফ এফ আই ঠিক আছে আৰু ইয়াত আই মানে কি ওৱান এনলৈকে এতিয়া চোৱা এইটোক আমি এনেকৈ লিখিব পাৰোঁ ডাইৰেক্ট ইকুৱেল ছামেচন অৱ এফ আই এক্স আই বাই ছামেচন অৱ এফ আই তো মাধ্য কিদৰে উলিয়াব লাগে বুজি পাইছা ছামেচন অফ এফ আই এক্স আই বাই ছামেচন অফ এফ আই উদাহৰণ ওৱানটো বুজি লোৱা তোমালোকে ক্লাছ নাইনত পাই আহিছা সংজ্ঞাবদ্ধ নোহোৱা তথ্যৰ ওপৰত মাধ্যম কিদৰে উলিয়াব লাগে ঠিক আছে তো প্ৰথমতে আমি এটা লৈছোঁ সংজ্ঞাবদ্ধ নোহোৱা তথ্য ঠিক আছে তাৰপিছত নেক্সট আমি শিকিম যে সংজ্ঞাবদ্ধ তথ্যৰ ওপৰত মাধ্যম কিদৰে উলিয়াব লাগে ফৰ্মুলা কি ঠিক আছে কি কি পদ্ধতি ব্যৱহাৰ কৰিব পাৰি এতিয়া চোৱা তলৰ তালিকাত এখন বিদ্যালয়ৰ ত্ৰিছজন দশম শ্ৰেণীৰ ছাত্ৰই এশ নম্বৰৰ গণিতৰ প্ৰশ্ন কাকত এখনত পোৱা নম্বৰ সন্নিৱিষ্ট কৰা হৈছে মানে ইয়াত এটা তথ্য দিয়া আৰু ছাত্ৰসকলে লাভ কৰা নম্বৰৰ মাধ্য নিৰ্ণয় কৰা ছাত্ৰসকলে লাভ কৰা নম্বৰ যিটো পাইছে সেই নম্বৰৰ কি কৰিব লাগে আমি মাধ্য উলিয়াব লাগে ঠিক আছে লাভ কৰা নম্বৰসমূহ দিয়া আছে ওপৰত আৰু তলত দিয়া আছে ছাত্ৰৰ সংখ্যা এজন ছাত্ৰই দহ নম্বৰ পাইছে আৰু এজনে বিছ নম্বৰ পাইছে এশৰ ভিতৰত ঠিক আছে তাৰপিছত চাৰিজনে চল্লিছ নম্বৰকৈ পাইছে ট'টেল কিমানজন ছাত্ৰ আছে ত্ৰিছজন ঠিক আছে বুজি পাইছা তথ্যটো এইবাৰ লিখা চলুচন ছলুশ্যন লিখি এই তালিকাটো তোমালোকে বনোৱা ঠিক আছে চোৱা ইয়াত তোমালোকে লিখিব পাৰা লাভ কৰা নম্বৰ এক্স আই এক্স আই যিটো আছে এইখিনি প্ৰথমতে লিখি লোৱা কিমান আছে টেন টুৱেণ্টি থাৰ্টি ছিক্স ফৰ্টি ফিফটি তাৰপিছত ফিফটি ছিক্স ছিক্সটি ছেভেণ্টি ছেভেণ্টি টু এইটি এইট্টি এইট নাইণ্টি টু নাইণ্টি ফাইভ ঠিক আছে তাৰপিছত ছাত্ৰ সংখ্যা যিটো এফ আই এফ আইটো তোমালোকে বাৰম্বাৰটা বুলিও পঢ়িব পাৰা ঠিক আছে বাৰম্বাৰটা ঠিক আছে ওৱান ওৱান থ্ৰী ফ'ৰ থ্ৰী টু ফ'ৰ ফ'ৰ ওৱান ওৱান টু থ্ৰী ওৱান এইখিনিতো টান নহয় ইজিয়ে হয় ইয়াৰ পৰা চাই চাই লিখিছোঁ ঠিক আছে এইবাৰ আমি এটা ঘৰ বনাব লাগিব এই ঘৰটো বনাব লাগিব এফ আই এক্স আই চোৱা এফ আই কি আছে এফ আই কি আছে ওৱান এক্স আই কি আছে টেন ত' এফ আই ইন টু এক্স আই ওৱান ইন টু টেন টেন ওৱান ইণ্টু টুৱেণ্টি টুৱেণ্টি থ্ৰী ইন্টু থাৰ্টি ছিক্স কিমান হ'ব তিনি ছয়কৈ ওঠৰ আঠ থাকিল এক তিনিগুণ ন ন তিনি দহ তাৰপিছত ফ'ৰ ইন্টু ফ'ৰ্টি কিমান হ'ব ওৱান ছিক্সটি থ্ৰী ইন্টু ফিফটি কিমান হ'ব ওৱান ফিফটি টু ইন্টু ফিফটি ছিক্স ছয় দুগুণ বাৰ সাতে এক থাকিল দহ একে এঘাৰ চাৰি ছয়গুণ চৌব্বিছ শূন্য এটা আছে চাৰি সাত গুণ আঠাইছ শূন্য এটা আছে ছেভেণ্টি টু ইন্টু ওৱান ছেভেণ্টি টু ওৱান ইন্টু এইট্টি এইট্টিয়ে হ'ব তাৰপিছত টু ইন্টু এইট্টি এইট কিমান হ'ব দুইশ দুই এক গুণ ষোল্ল ছয় হাত একিলে এক দুই এক গুণ ষোল্ল একে সোতৰ থ্ৰী ইন্টু নাইণ্টি টু কিমান হ'ব তিনি দুগুণ ছয় তিনি নগুণ সাতাইছ ওৱান ইন্টু নাইণ্টি ফাইভ নাইণ্টি ফাইভ ঠিক আছে এইখিনিলৈকেতো বুজি পাইছা তোমালোকে তাৰপিছত এইবাৰ চোৱা ট'টেলটো লিখা এইখিনি লাগিব আমাক ছামেচন অফ এফ আই এফ আই কৰি কিমান পাইছা ট'টেল ট'টেলটো তোমালোকে হিচাপ কৰি চাব পাৰা এতিয়াও আমাক কৈছে ট'টেল কিমানজন বুলি কৈছে ত্ৰিছজন ছাত্ৰ বুলি কৈছে তই থাৰ্টি তাৰপিছত এইটো লাগিব আমাক ছামেচন অফ এফ আই এক্স আই এই যিটো ছামেচন অফ এফ আই এক্স আই চামেচন মানে কি টুটেল যুগফল মুঠ যুগফল কিমান এইখিনি প্লাছ কৰিলে তোমালোকে পাবা ওৱান ছেভেন চেভেন নাইন তোমালোকে প্লাছ কৰি চাব পাৰা দেই এতিয়া চোৱা আমাৰ মাধ্যম উলিওৱা ফৰ্মুলাটো কি আছিল মাধ্য ওলোৱা ফৰ্মুলা আছিল ছামেচন অফ এফ আই এক্স আই এই যিটো এফ আই এক্স আই এই টুটেল যুগ ফল টুটেল যুগফল কিমান এইটো এইটোক আমি কিহৰে শৰণ কৰিব লাগিব ছামেচন অফ এফ আই এই এফ আই দি শৰণ কৰি দিব ছামেশ্যন অফ এফ আই দি শৰণ কৰি দিব লাগিব এইটো মানে কি এফ ওৱান ইণ্টু এক্স ওৱান এইটো মানে এফ টু ইন টু এক্স টু এইটো মানে হ'ল এফ থ্ৰী ইনটো এক্স থ্ৰী এইটো এনেকৈ ডট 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 লাষ্টত কি হ'ব এফ এন ইণ্টু এক্স এন তই এনেকুৱাকৈ তই এনেকুৱাকৈ প্লাছ কৰাতকৈ ডাইৰেক্ট আমি লিখিব পাৰোঁ ছামেচন অফ এফ আই এক্স আই ঠিক আছে এনেকুৱাকৈ প্লাছ কৰাতকৈ ডাইৰেক্ট লিখিব পাৰোঁ ছামেচন অফ এফ আই এক্স আই গতিকে তোমালোকৰ ফৰ্মেলটো বুজি পাইছা কিদৰে মাধ্য উলিয়াব লাগে গতিকে এইখিনি মুচি দিওঁ ন এতিয়া ছ ইয়াত পিছৰ শাৰীটো এইফালে কৰিছোঁ তোমালোকে ইয়াত তলত লিখি যাবা লিখা থাকে মাধ্য় মাধ্যটোক কিহেৰে বুজাইছিলোঁ এক্স বাৰ ইকুৱেল ফৰ্মুলা আছিল আমাৰ ছামেচন অফ এফ আই এক্স আই বাই ছামেশ্যন অফ এফ আই তেতিয়াহ'লে ছামেশ্যন অফ এফ আই এক্স আই কৰি কিমান পাইছা ওৱান ছেভেন ছেভেন নাইন বাই ছামেচন অফ এফ আই কিমান পাইছা থাৰ্টি এতিয়া থাৰ্টি দি তুমি এইটো খৰণ কৰিলে কিমান পাবা ফিফটি নাইন পইণ্ট থ্ৰী পাবা ঠিক আছে তোমালোকে এইটো হৰণ কৰি চাব পৰা মই অলপ আগতে কৰি চাইছোঁ গতিকে ছাত্ৰসকলে লাভ কৰা নম্বৰৰ মাধ্য কি হ'ব ফিফটি নাইন পইণ্ট থ্ৰী ঠিক আছে এইটো আছিল আমাৰ সংজ্ঞাবদ্ধ নোহোৱা তথ্য ঠিক আছে এইবাৰ তোমাক যদি সংখ্যাবদ্ধ তথ্য দিয়া থাকে তুমি কেনেকৈ মাধ্য উলিয়াবা সেইটো কাৰণে আমি শিকিম সংজ্ঞাবদ্ধ তথ্যৰ মাধ্যম এইখিনি তোমালোকে লিখি লোৱা প্ৰথমতে এতিয়া চোৱা উদাহৰণ ওৱানত আমি কি কৰিছিলোঁ সংজ্ঞাবদ্ধ নোহোৱা তথ্যৰ ওপৰত মাধ্য উলিয়াইছিলোঁ এইবাৰ চোৱা যিটো আমাৰ উদাহৰণ ওৱান আছিল সেই তথ্যটোকে আমি কি কৰিছোঁ শ্ৰেণী বিভাজন কৰি লৈছোঁ ঠিক আছে এনেকুৱাকৈ শ্ৰেণী বিভাজন কৰি দিয়া হৈছে আৰু এই তথ্যটোকে কি বুলি কোৱা হয় সংজ্ঞাবদ্ধ তথ্য এতিয়া চোৱা শ্ৰেণী বিভাজন কৰি লৈছোঁ এনেকুৱা সংজ্ঞাবদ্ধ তথ্য দিয়া থাকিলে মাধ্য কিদৰে উলিয়াবা আমি এই কুৱেশ্যনটো শিকিম ঠিক আছে লিখা চলুচন ইয়াত চোৱা কি বুলি কৈছে যে দহৰ পৰা পঁচিছৰ ভিতৰত নম্বৰ পোৱা ছাত্ৰ সংখ্যা দুজন ঠিক আছে তিনিজন ছাত্ৰই পঁচিছৰ পৰা চল্লিছৰ ভিতৰত নম্বৰ পাইছে সাতজনে আকৌ চল্লিছৰ পৰা পঁচপন্নৰ ভিতৰত নম্বৰ পাইছে তো এনেকৈ তথ্যটো দিয়া আছে এনেকুৱা ধৰণৰ তথ্য দিয়া থাকিলে তোমালোকে কি কৰিবা প্ৰথমতে এই তালিকাটো বনাই ল'বা ঠিক আছে ছ' শ্ৰেণী অন্তৰাল অৰ্থাৎ যিটো শ্ৰেণী বিভাজন আছিল এইটো লিখি লৈছোঁ তাৰপিছত ছাত্ৰৰ সংখ্যা মানে বাৰংবৰতা এফ আই ছাত্ৰ সংখ্যা যিটো দিয়া আছে লিখি লৈছোঁ এইখিনি আমাক দিয়া আছিল এইবাৰ আমি নতুন এটা ঘৰ বনাব লাগিব শ্ৰেণীসূচক বনাব লাগিব এক্স আই যাতে আমি এফ আই এক্স আই ইনটো কৰিব পাৰোঁ ঠিক আছে ত' শ্ৰেণীসূচক কিহেৰে বুজোৱা হয় এক্স আই শ্ৰেণীসূচক উলিওৱা ফৰ্মুলা কি শ্ৰেণীসূচক এক্স আই ইকুৱেল ইয়াৰ ফৰ্মুলাটো হৈছে মনত ৰাখিবা শ্ৰেণীৰ উচ্চ সীমা যোগ শ্ৰেণীৰ নিম্নসীমা বাই টু এতিয়া চোৱা এই যিটো শ্ৰেণী দেখা পাইছা দহৰ পৰা পঁচিছৰ ভিতৰত ইয়াত উচ্চ সীমা কি আছে পঁচিছ নিম্নসীমা কি আছে টেন ইয়াতৰ মাজৰ যিটো হ'ব সেইটোৱে হ'ব আমাৰ শ্ৰেণী উৎস এতিয়া মাজতটো কেনেকৈ উলিয়াবা এই উচ্চ সীমা আৰু নিম্নসীমা যোগ কৰি দুয়েদি শৰণ কৰিলে মাজতটো ওলাই যাব কৰি চোৱা উচ্চ সময় কি আছে পঁচিছ যোগ নিম্নসমূহে কি আছে টেন বাই টু কৰিলে কি হৈ আছে দুটা প্লাছ কৰিলে থাৰ্টি ফাইভ বাই টু তাৰমানে ছেভেণ্টিন পইণ্ট ফাইভ হ'ব তাৰমানে ছেভেণ্টিন পইণ্ট ফাইভটো হ'ব ইয়াৰ মাজৰ সেইটোৱে হ'ব শ্ৰেণীসূচক ছেভেণ্টিন পইণ্ট ফাইভ এতিয়া ইয়াৰ মাজত কি হ'ব টুৱেণ্টি ফাইভ আৰু ফৰ্টিৰ মাজত যিটো হ'ব সেইটো শ্ৰেণীসূচক ফৰ্টি প্লাছ টুৱেণ্টি ফাইভ এই দুটা প্লাছ কৰি দুয়ে শৰণ কৰা ফ'ৰ্টি প্লাছ টুৱেণ্টি ফাইভ কৰি কিমান হ'ব ছিক্সটি ফাইভ ছিক্সটি ফাইভক দুইৰে যদি আমি হৰণ কৰি কি পাবা তুমি থাৰ্টি টু পইণ্ট ফাইভ তাৰপিছত ফিফটি ফাইভ আৰু ফৰ্টি প্লাছ কৰা দুইৰে শৰণ কৰিলে পাবা তুমি ফৰ্টি চেভেন পইণ্ট ফাইভ কাৰণ চোৱা ফিফটি ফাইভ আৰু ফৰ্টি প্লাছ কৰিলে নাইণ্টি ফাইভ নাইণ্টি ফাইভক দুইৰে হৰণ কৰিলে কিমান হ'ব ফৰ্টি চেভেন পইণ্ট ফাইভ তাৰপিছত ফিফটি ফাইভ আৰু ছেভেণ্টি যদি প্লাছ কৰা ওৱান টুৱেণ্টি ফাইভ অঁ ওৱান টুৱেণ্টি ফাইভ ওৱান টুৱেণ্টি ফাইভক দুয়েৰে শৰণ কৰিলে কিমান হৈ আছে ছিক্সটি টু পইণ্ট ফাইভ তাৰপিছত ছেভেণ্টি আৰু এইট্টি ফাইভ প্লাছ ফাইভ দুইৰে হৰণ কৰা কিমান হ'ব ওৱান ফিফটি ফাইভ ওৱান ফিফটি ফাইভক দুইৰে যদি আমি হৰণ কৰোঁ অঁ ছেভেণ্টি চেভেন পইণ্ট ফাইভ হ'ব নেকি অঁ হাণ্ড্ৰেড প্লাছ এইট্টি ফাইভ কৰিলে কিমান হ'ব হাণ্ড্ৰেড এইট্টি ফাইভ হাণ্ড্ৰেড এইট্টি ফাইভক দুইৰে হৰণ কৰিলে নাইণ্টি টু পইণ্ট ফাইভ এফ আইৰ মানবিলাক দিয়া আছিল আমি কি কৰিছোঁ এক্স আইৰ মানটো উলিয়াই দিছোঁ এইবাৰ এফ আই এক্স আই কৰা এফ আইৰ মান কিমান আছে টু ইণ্টু এক্স আইৰমান কিমান আছে ছেভেণ্টিন পইণ্ট ফাইভ ত' টু ইন্টু ছেভেণ্টিন পইণ্ট ফাইভ কৰিলে কিমান হৈ আছে থাৰ্টি ফাইভ পইণ্ট জিৰ' লিখিব পাৰা পইণ্ট জিৰ' থ্ৰী ইনটু থাৰ্টি টু পইণ্ট ফাইভ তিনি পাঁচ গুণ পোন্ধৰ পাঁচ দশমিক সাত থাকিল এক তিনি দুগুণ ছয় ছয় একে সাত তিনি তিনি গুণ ন নাইণ্টি চেভেন পইণ্ট ফাইভ সাত পাঁচ গুণ পঁয়ত্ৰিছ সাত থাকিল তিনি সাত সাত গুণ ঊনপঞ্চাছ পঞ্চাশ একওয়ন বাউন বা দুই হাত থাকিল পাঁচ হাত চারগুণ আঠাশ আঠাশে পাঁচে তেত্রিশ ছয় পাঁচ গুণ তিরিশ তিরিশে শূন্য হাত থাকিল তিন ছয় দুগুণ বারো বারো তিনে পনেরো হায় থাকিল এক ছয় ছয়গুণ ছয়ত্রিশ একে হাততিরিশ ছয় পাঁচগুণ তিরিশ হাতে থাকিল তিন ছয় সাত গুণ বিয়াল্লিশ তিনে পঞ্চল্লিশ হায় থাকিল চারি ছয় সাতগুণ বিয়াল্লিশ চারিয়ে ছয়চল্লিছ ছয় পাঁচ গুণ ত্ৰিছ ত্ৰিছ শূন্য সাত থাকিল তিনি ছয় ন গুণ বাৰ বাৰ তিনি পোন্ধৰ পাঁচ সাত থাকিল এক ছয় ন গুণ ছয়ৱন একে পঁচপন্ন ত' তোমালোকৰ এই সূত্ৰটো লিখা হৈছেনে যদি লিখা হৈছে সূত্ৰটো মচি দিওঁ যদি লিখা হোৱা নাই ভিডিঅ'টো ৰখাই লৈ লিখি ল'বা আৰু সূত্ৰটো তোমালোকৰ কিতাপতো লিখি দিয়া আছে তোমাৰ মাধ্য ওলোৱা ফৰ্মুলাটো কি আছিল চোৱা এতিয়া মাধ্য় এক্স বাৰ ইকুৱেল কি আছিল ছামেশ্যন অফ এফ আই এক্স আই বাই ছামেচন অফ এফ আই ঠিক আছে তেতিয়া আমাক কি লাগিব এই ছামেচন অফ এফ আই লাগিব এইকেইটা প্লাছ কৰিলি কিমান হয় ট'টেল ছাত্ৰ কিমান আছিল ত্ৰিছজন আছিল আৰু ইয়াত ছামেশ্যন অফ এফ আই এক্স আই এইকেইটা ট'টেল প্লাছ কৰিলি কিমান হ'ব ওৱান এইট ছিক্স জিৰ' পইণ্ট জিৰ' ওলাব ঠিক আছে তোমালোকে এইটো প্লাছ কৰি চাব পাৰা তো ইকুৱেল ছামেচন অফ এফ আই এক্স আই কিমান পাইছা ওৱান এইট ছিক্স জিৰ' বুলি লিখিব পাৰা দেই ওৱান এইট ছিক্স জিৰ' পইণ্ট জিৰ' নিলিখিলেও হয় তলত কি আছে থাৰ্টি ত' জিৰ' জিৰ' কেঞ্চেল তিনি দুই তিনি ছয় গুণ ওঠৰ তিনি দুই গুণ ছয় ছিক্সটি টু হ'ব আমাৰ নিৰ্ণয় মাধ্য এতিয়া চোৱা আমি এইটো এটা নতুন নিয়ম পাইছোঁ হয়নে মাধ্য ওলোৱাৰ নহয় জানো কাৰণ চোৱা আমাক কি হয় সংজ্ঞাবদ্ধ তথ্য দিয়া আছিল সংজ্ঞাবদ্ধ তথ্য দিয়া আছিল কাৰণে আমি কি কৰিছোঁ প্ৰথমতে এক্স আইটো উলিয়াই লৈছিলোঁ আগৰবাৰ কি হয় আমাৰ এক্সাইলমানটো উলিয়াই থোৱা আছিল মানে সংজ্ঞাপ নোহোৱা তথ্য আছিল এইবাৰ কি কৰিছোঁ আমি এক্স আইটো উলিয়াই লৈছোঁ তাৰপিছত এফ আই এক্স আই ইনটো কৰি এনেকৈ উলিয়াইছোঁ ঠিক আছে এই যিটো পদ্ধতি এই পদ্ধতিটো কি বুলি কোৱা হ'ব প্ৰত্যক্ষ পদ্ধতি মনত ৰাখিবা প্ৰত্যক্ষ পদ্ধতি এইটো হৈ গ'ল আমাৰ প্ৰত্যক্ষ পদ্ধতিৰে মাধ্য এতিয়া চোৱা তোমালোকে শ্ৰেণীসূচক কিদৰে উলিওৱা হয় শিকিছা নহয় এইবাৰ চোৱা মাধ্য মাধ্য উলিওৱাৰ নিয়ম কেইটা আছে তিনিটা প্ৰত্যক্ষ পদ্ধতিৰে মাধ্য তাৰপিছত বিবেচিত মাধ্য পদ্ধতিৰে মাধ্যম কিদৰে উলিওৱা হয় ধাপ বিস্য়ুতি পদ্ধতিৰে কিদৰে মাধ্যম উলিওৱা হয় এতিয়া চব প্ৰত্যক্ষ পদ্ধতিৰে মাধ্যম উলিওৱা ফৰ্মুলা হৈছে এক্স বাৰ ইকুৱেল ছামেশ্যন অফ এফ আই এক্স আই বাই ছামেশ্যন অফ এফ আই ঠিক আছে তাৰপিছত বিবেচিত মাধ্য পদ্ধতিৰে এক্স বাৰ ইকুৱেল এ প্লাছ ছামেশ্যন অফ এফ আই ডি আই বাই ছামেশ্যন অফ এফ আই ঠিক আছে তাৰপিছত ধাপ বিস্য়ুতি পদ্ধতিৰে এক্স বাৰ ইকুৱেল এ প্লাছ ছামেশ্যন অফ এফ আই ইউ আই বাই ছামেশ্যন অফ এফ আই ইন টু এইচ ঠিক আছে চত্যক পদ্ধতি কিদৰে মাধ্যম উলিওৱা হয় অলপ আগতে শিকিছে এইবাৰ চোৱা যেতিয়া নেকি প্ৰত্যক্ষ পদ্ধতিৰে মাধ্যম উলিয়াওতে অলপ টান পোৱা মানে আমাৰ যিবিলাক এক্স আই শ্ৰেণীসূচক মানে কি এক্স আই এই এক্স আইৰ মানবিলাক যদি সাংসিকভাৱে অলপ ডাঙৰ থাকে তেতিয়াহ'লে কি হয় আমাৰ কেলকুলেশ্যন কৰোঁতে অলপ কষ্ট হয় মানে বহুত সময় খায় তো আমি সময়বোৰ ৰাহি কৰিবৰ কাৰণে কি হয় আমি বিবেচিত মাধ্য পদ্ধতিৰে কৰিব পাৰোঁ এইটো পদ্ধতিৰে কৰিলে কি হয় মানবিলাক সৰু হৈ যায় এক্স আইৰ মানুহবিলাক যে ডি আইলৈ গুচি যাব কিয় বা অলপ সৰু হৈ যাব আমি আৰু এটা ঘৰ বনাব লাগিব ডি আই সেই মানবিলাক কিয় বা সৰু হ'ব তেতিয়া আমাক কেলকুলেশ্যন কৰোঁতে ইজি হৈ যাব আৰু এ মানে কি বুজায় এ মানে হৈছে বিবেচিত মাধ্য এ হৈছে বিবেচিত মাধ্য অংক কৰোঁতে বুজি পাই যাবা ভালদৰে তাৰমানে আমাৰ যিটো এক চাইৰ ঘৰ সেই এক চাইৰ যিকোনো মাজৰ এটা লৈ ল'বা মাজৰ মাজৰ এটা ল'ব ল'ব লাগিব এৰ মান আৰু ডি আইটো কেনেকৈ উলিওৱা হয় অংকবোৰ কৰোঁতে বেছি ভালদৰে বুজি পাবা চোৱা ডি আই যেতিয়া উলিয়াবা ডি আইৰ মানবিলাক যদি সাংখিক কিবা ডাঙৰ থাকে কেলকুলেশ্যন কৰোঁতে কি হ'ব তোমালোকৰ সময় আৰু যাব গতিকে তোমালোকে কি কৰিবা ইউ আই উলিয়াই ল'বা ইউ আই ঠিক আছে সেইটোক কোৱা হ'ব ধাপ বিচুতি পদ্ধতি ঠিক আছে ইউ আই ত' আমাৰ ধাপ বিচ্ছতি পদ্ধতিৰে যেতিয়া আমি মাধ্যম উলিয়াম ফৰ্মুলা কি হ'ব এ প্লাছ চামেশ্যন অফ এফ আই ইউ আই বাই ছামেশ্যন অফ এফ আই ইন টু এইচ এইচ মানে হৈছে আমাৰ শ্ৰেণী দৈৰ্ঘ্য শ্ৰেণী দৈৰ্ঘ্য ঠিক আছে মানে তোমাৰ যিটো শ্ৰেণী অন্তৰল দিয়া থাকিব শ্ৰেণীৰ উচ্চ সীমার পরে নিম্নভাবে বিয় করলে এই ছান পাই যাবা এটা চা এই ইউ আই ডিআই এই বরকার উলিয়া হয় তোমালোকক সল্যুশনব যেটা করে দিম ভালদরে বুঝি পাবা গতিকে এবারে আমি কি করিম বিবেচিত মাধ্যম পদ্ধতিতে কিদরে উলিয়া হয় শিকিম মাধ্যম উলিওওয়ার নিয়ম কেটা পালো তিনটা পাল গে তোমাল যদি এ সংখ্যাবদ্ধ তথ্য দিয়া থাকে মাধ্য উলিয়াব দিয়ে যিকোনো এটা পদ্ধতি ব্যবহার করে করবা এটা তোমাল প্রত্যক্ষ পদ্ধতিতে মাধ্যম কিদরে উলিয়া হয় শিকিলা এই কুৱেশ্যনটোকে আমি আকৌ বিবেচিত মাধ্য পদ্ধতিৰে কিদৰে মাধ্যম উলিয়াই শিকিম তাৰপিছত আকৌ ধাব বিচাৰি পদ্ধতিৰে মাধ্যম কিদৰে উলিয়াই তাকো শিকিম আৰু চোৱা তিনিটা পদ্ধতিৰে মাধ্যম উলিয়ালেও কি হ'ব আমাৰ এন্সাৰ একেটাই ওলাব গতিকে চোৱা বিবেচিত মাধ্য পদ্ধতিৰ কাৰণে আমি আৰু এটা ঘৰ বনাব লাগিব গতিকে এইখিনি মুছিটো এইখিনি নালাগে প্ৰত্যেকৰ পদ্ধতিৰ কাৰণে শ্ৰেণীসূচকলৈকে উলিয়ালে হ'ব এইবাৰ আমি উলিয়াব লাগিব ডি আই বিবেচিত মাধ্যৰ কাৰণে ঠিক আছে ডি আই উলিওৱা ফৰ্মুলা হৈছে এক্স আই মাইনাছ এ এই এয়া মানে কি হয় কৈ আছোঁ আৰু লাষ্টত লাগিব আমাক এফ আই ডি আই এয়াৰ মানটো কিমান ধৰি ল'বা চ' মই তোমালোক কি বুলি কৈছিলোঁ ছ' এক্স আই মাইনাছ এ এ মানে হ'ল আমাৰ যিটো এক্স আইৰ ঘৰ ইয়াৰে মাজৰ এটা ঠিক আছে মাজৰ কোনটো হ'ব ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স মাজত এই দুটা আছে ত' ইয়াৰ এইটো লৈ লোৱা ওপৰটো লৈ লোৱা মাজৰ এটা ল'লে হ'ব ঠিক আছে কি ল'লোঁ আমি ফৰ্টি চেভেন পইণ্ট ফাইভ লৈছোঁ সূত্ৰটো কি আছে এক্স আই মাইনাছ এ এ মানে ফৰ্টি চেভেন পইণ্ট ফাইভ ত' এক্স আই এক্স আইৰ মানটো কি আছে প্ৰথমতে ছেভেণ্টিন পইণ্ট ফাইভ এই ছেভেণ্টিন পইণ্ট ফাইভ মাইনাছ ফৰ্টি চেভেন পইণ্ট ফাইভ ফৰ্টি চেভেন পইণ্ট ফাইভ এইখিনি কৰিলে কিমান হৈছে জিৰ' পইণ্ট জিৰ' থ্ৰী মাইনাছ থাৰ্টি মাইনাছ থাৰ্টি পইণ্ট জিৰ' বা থাৰ্টি লিখিলে হ'ব তাৰপিছত ঠিক একেদৰে ডি আই উলিয়াব ফৰ্মুলা কি এক্স আই মাইনাছ এ ত' এক্স এৰ মানটো চোৱা ইয়াত কি আছে থাৰ্টি টু পইণ্ট ফাইভ থাৰ্টি টু পইণ্ট ফাইভ মাইনাছ এ ইয়াৰ মান ফৰ্টি চেভেন পইণ্ট ফাইভ তেতিয়াহ'লে থাৰ্টি টু পইণ্ট ফাইভ মাইনাছ ফৰ্টি চেভেন পইণ্ট ফাইভ কৰিলে কি হ'ব মাইনাছ ফিফটিন ওলাব তাৰপিছত ফৰ্টি চেভেন পইণ্ট ফাইভ মাইনাছ ফৰ্টি চেভেন পইণ্ট ফাইভ কিমান হৈ যাব এইটো জিৰ' হ'ব এইবাৰ চোৱা ছিক্সটি টু পইণ্ট ফাইভ মাইনাছ ফ'ৰ্টি চেভেন পইণ্ট ফাইভ কৰিলে কি হৈ আছে ফিফটিন কাৰণ ছিক্সটি টু পইণ্ট ফাইভ এইটো ডাঙৰ সংখ্যা ডাঙৰ সংখ্যা প্লাছ চিন আছেগে নাই ইয়াত প্লাছ চিন হৈছে ছেভেণ্টি চেভেন পইণ্ট ফাইভ মাইনাছ ফ'ৰ্টি চেভেন পইণ্ট ফাইভ কৰিলে হৈ আছে থাৰ্টি নাইণ্টি টু পইণ্ট ফাইভ মাইনাছ ফ'ৰ্টি চেভেন পইণ্ট ফাইভ কৰিলে হৈ আছে ফ'ৰ্টি ফাইভ এইবাৰ আমাক লাগে এফ আই ডি আই এফ আইৰ মান কিমান টু ডি আইৰ মান কিমান প্ৰথমটো মাইনাছ থাৰ্টি টু ইণ্টু মাইনাছ থাৰ্টি মাইনাছ ছিক্সটিন থ্ৰী ইণ্টু মাইনাছ ফিফটিন মাইনাছ ফৰ্টি ফাইভ ছেভেন ইন্টু জিৰ' জিৰ' ছিক্স ইন্টু ফিফটিন নাইণ্টি ছিক্স ইণ্টু থাৰ্টি ওৱান এইটি ছিক্স ইন্টু ফৰ্টি ফাইভ কিমান হ'ব টু চেভেণ্টি নেকি অঁ টু চেভেণ্টি তেতিয়াহ'লে আমাক লাগিব ছামেশ্যন অফ এফ আই ডি আই ইকুৱেল চ' এনে এনে ক্ষেত্ৰত কি কৰিবা মাইনাছকেইটা আগত কৰি ল'বা তাৰপিছত প্লাছকেইটা আগত কৰিবা মানে এক্সট্ৰা এক্সট্ৰাকৈ মাইনাছ ছিক্সটি মাইনাছ ফৰ্টি ফাইভ কি হৈ আছে ফাইভ টেন মাইনাছ ওৱান জিৰ' ফাইভ এইকেইটা কৰিলে কি হৈছে জিৰ' প্লাছ জিৰ' প্লাছ জিৰ' জিৰ' নয়ে আঠে কিমান সোতৰ সোতৰ হাতে চৌব্বিছ চৌব্বিছৰ চাৰি হাতে থাকিল দুই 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 চাৰি একে পাঁচ ফাইভ ফৰ্টি ত' ফাইভ ফ'ৰ্টি মাইনাছ ওৱান জিৰ' ফাইভ কৰিলে কিমান হ'ব এক দহাৰ পৰা দহ দহৰ পৰা পাঁচ গ'ল পাঁচ ইয়াত থাকিল তিনি তিনিৰ পৰা শূন্য গ'ল তিনি পাঁচ পাঁচৰ পৰা এক গ'ল চাৰি ফ'ৰ থাৰ্টি ফাইভ তো তালিকাটো বনোৱাৰ পিছত তোমালোকে এনেকৈ লিখিবা যে লেট ইয়াত আমি কি ধৰি লৈছিলোঁ এ এৰ মানটো কিমান ধৰি লৈছিলোঁ এৰ মানে হৈছে বিবেচিত মাধ্য কি ধৰি লৈছিলোঁ ফৰ্টি চেভেন পইণ্ট ফাইভ এতিয়া এনেকৈ লিখা বিবেচিত মাধ্য পদ্ধতিৰে এক্স বাৰ ইকুৱেল এতিয়া চোৱা বিবেচিত মাধ্য পদ্ধতিৰে মাধ্যম ওলোৱা ফৰ্মুলাটো কি আছিল এ প্লাছ চামেচন অৱ এফ আই ডি আই বাই ছামেশন অফ এফ আই ঠিক আছে ত' ইয়াৰ পিছৰ ইফালে কৰিছোঁ ত' ইকুৱেল এৰ মানটো কি আছে ফৰ্টি চেভেন পইণ্ট ফাইভ প্লাছ ছামেচন অফ এফ আই ডি আই কি পাইছা ফ'ৰ থ্ৰী ফাইভ বাই ছামেচন অফ এফ আই মান কি পাইছা থাৰ্টি ত' ইকুৱেল ফৰ্টি চেভেন পইণ্ট ফাইভ প্লাছ ফৰ্টিন পইণ্ট ফাইভ এতিয়া ফ'ৰ্টি চেভেন পইণ্ট ফাইভ প্লাছ ফৰ্টিন পইণ্ট ফাইভ কৰিলে কিমান হ'ব চোৱা পাছে পাছে দহ দহৰ শূন্য সাতে থাকিল এক সাতে চাৰি এঘাৰ একে বাৰ বাৰ দুই হাতে থাকিল এক চাৰি একে পাঁচ পাঁচ একে ছয় ছিক্সটি টু ছিক্সটি টু পইণ্ট জিৰ' নিলিখি ছিক্সটি টু বুলি লিখিব পাৰা ঠিক আছে এইটো হ'ব আমাৰ মাধ্যম এতিয়া চব প্ৰত্যেকৰ পদ্ধতিৰে মাধ্যম উলিয়াওঁতেও আমি ছিক্সটি টুৱে পাইছোঁ বিবেচিত মাধ্য পদ্ধতিৰে মাধ্যম উলিয়াওতেও আমি ছিক্সটি টুৱে পাইছোঁ এইবাৰ আমি এই কুৱেশ্যনটোকে ধাপ বিচ্যুতি পদ্ধতিৰে মাধ্যম উলিয়াম এইখিনি দেখি লোৱা এতিয়া চোৱা প্ৰত্যক্ষ পদ্ধতিৰ কাৰণে এক্স আইলৈকে লাগে বিবেচিত মাধ্যৰ কাৰণে ডি আইলৈকে লাগে এইবাৰ আমি ভাবি চতিৰে উলিয়াম গতিকে এইবাৰ আমাক আৰু এটা ঘৰ লাগিব এইবাৰ আমাক লাগিব ইউ আই ইউ আইটো কিদৰে ওলায় আমাৰ যিটো ডি আই আছে ডি আই উলিওৱা ফোনবিলাক কি এক্স আই মাইনাছ এ তো ডি আইক আমি এইচ এৰে হলন কৰি দিওঁ ঠিক আছে এইচ এ তাৰপিছত লাষ্টত কি এফ আই ইউ আই ঘৰকেইটা বনাই লওঁ ডি আইলৈকে বুজি পাইছা এইবাৰ ইউ আই কিদৰে উলিওৱা হয় চোৱা ডি আইৰ মান কি পাইছা মাইনাছ থাৰ্টি এই মাইনাছ থাৰ্টিক তুমি কিহেৰে হৰণ কৰিবা এইচ কি পাইছা তুমি আমি ইউ আই উলিয়াব লাগে হয়নে তো ডি আইৰ মান পাইছা মাইনাছ থাৰ্টি ত' এইচ এইচৰ মানটো কিদৰে উলিওৱা হয় অলপ আগতে কৈছোৱে এইচ মানে হৈছে আমাৰ শ্ৰেণী দৈৰ্ঘ আমাৰ যিটো শ্ৰেণী উচ্চ সীমাৰ পৰা নিম্নসীমা বিয়োগ কৰিলে তুমি পাই যাবা শ্ৰেণী দৈৰ্ঘ এইচৰ মান এইচ ইকুৱেল কি হ'ব টুৱেণ্টি ফাইভ মাইনাছ টেন ইকুৱেল ফিফটিন ত' এইচৰ মান ফিফটিন ফিফটিনেদি মাইনাছ থাৰ্টি হৰণ কৰিলে মাইনাছ টু পাবা গতিকে ইউ আইৰ মান কি পাইছে মাইনাছ টু ধাপি যদি পদ্ধতিৰে কৰিলে কি হয় আমাৰ ইনটু কৰিলে সুবিধা হৈ যায় ইয়াৰ ছোৱাই মাইনাছ টু আৰু ইয়াত টু আছে ইনটো কৰিলে কিমান সুবিধা হ'ব এফ আই ইউ আই মানে টু ইনটো টু ফ'ৰ হৈ গ'ল মাইনাছ এটা আছে এইবাৰ এইটো কৰা মাইনাছ ফিফটিন আছে এইচৰে হৰণ কৰা ত' মাইনাছ ফিফটিনক আমি ফিফটিন দি হৰণ কৰিম কিমান হ'ব মাইনাছ ওৱান তো সেইটো জিৰ' হ'ব ফিফটিনক ফিফটিনেদি হৰণ কৰিলে ওৱান হ'ব থাৰ্টিক ফিফটিনেদি হৰণ কৰিলে মানে এইচ এ হৰণ কৰিলে কি হ'ব টু হ'ব ফৰ্টি ফাইভক যদি আমি এইচ এ হৰণ কৰোঁ কিমান হ'ব থ্ৰী এইবাৰ চোৱা এফ আই কি আছে থ্ৰী ইউৱাই কি আছে মাইনাছ ওৱান ত' মাইনাছ থ্ৰী ছেভেন ইণ্টু জিৰ' কিমান হৈ যাব জিৰ' ছিক্স ইণ্টু ওৱান ছিক্স ছিক্স ইণ্টু টু টুৱেলভ ছিক্স ইনটু থ্ৰী এইটিন চোৱা মানবিলাক এতিয়া ইজি হৈ গ'ল এতিয়া আমাক লাগিব ছামেশ্যন অফ এফ আই এইখিনি ইন্টু চৰি এইখিনি প্লাছ কৰি কিমান হয় থাৰ্টি আৰু এইফালে লাগিব আমাক ছামেশ্যন অফ এফ আই ইউ আই ইকুৱেল চোৱা মাইনাছ ফ'ৰ মাইনাছ থ্ৰী কৰি কিমান হয় মাইনাছ ছেভেন ঠিক আছে তাৰপিছত এইকেইটা প্লাছ কৰিলি কিমান হ'ব ছিক্স প্লাছ টুৱেলভ কিমান হ'ব এইট্টিন এইট্টিন প্লাছ এইট্টিন থাৰ্টি ছিক্স থাৰ্টি ছিক্সৰ পৰা যদি ছেভেন গুচি যায় কিমান থাকিব এধাৰ পৰা ষোল্ল ষোল্লৰ পৰা সাত গ'ল ন ইয়াত থাকিল টু টুৱেণ্টি নাইন ত লিখা লেট ধৰা হ'ল এ এয়াৰ মানটো কি ধৰি লৈছোঁ আমি ফৰ্টি চেভেন পইণ্ট ফাইভ তাৰপিছত এইচ এইচ ইকুৱেল কি পাইছা ফিফটিন ঠিক আছে এইচৰ মান ফিফটিন পাইছা এটা কেতি পদ্ধতিৰে মাধ্য এক্স বাৰ মাধ্য ধাবিছ পদ্ধতিৰে মাধ্য হ'লৰ ফৰ্মুলা কি আছিল এ প্লাছ ছামেশ্যন অফ এফ আই ইউ আই বাই ছামেশ্যন অফ এফ আই ইন টু এইচ ঠিক আছে তো ইয়াৰ পিছত খৰি এইফালে কৰিছোঁ ছ ইকুৱেল তো এৰ মান ফৰ্টি চেভেন পইণ্ট ফাইভ প্লাছ ছামেশ্যন অফ এফ আই ইউ আই এৰ মান কিমান টুৱেণ্টি নাইন ছামেচন অফ এফ আই কিমান পাইছে থাৰ্টিন ইন টু এইচ এইচৰমান কিমান টুৱেলভ টুৱেলভ নহয় ফিফটিন ইয়াত দেখা পাইছে ফিফটিনেদি থাৰ্টি কিমান বাৰ যায় দুইবাৰ যাব ত' ফৰ্টি চেভেন পইণ্ট ফাইভ প্লাছ দুয়েদি টুৱেণ্টি নাইনত কিমানবাৰ যাব ফ'ৰ্টিন পইণ্ট ফাইভ বাৰ যাব তেতিয়াহ'লে এইখিনি প্লাছ কৰি কিমান হ'ব পাছে পাছে দহ দহৰ শূন্য হাই থাকিল এক সাতে চাৰি এঘাৰ এঘাৰ বাৰ দুই হাই থাকিল এক চাৰি একে পাঁচ পাঁচ একে ছয় ছিক্সটি টু পইণ্ট জিৰ' এইটো নিৰলিখিত হ'ব কিমান পালোঁ ছিক্সটি টু ইয়াৰ পৰা কি লক্ষ্য কৰিলা প্ৰত্যক্ষ পদ্ধতিৰে বিবেচিত মাধ্য পদ্ধতিৰে ধাপ বিচ্চুতি পদ্ধতিৰে তিনিওটা পদ্ধতিৰে কি পাইছোঁ আমি মাধ্যৰ মানটো কি পাইছোঁ একে পাইছোঁ ছিক্সটি টু তোমালোকে চাবা পৰীক্ষাত এই এফ আইৰ মান আৰু এক্স আইৰ মান ইহঁতৰ মানকেইটা যদি সাংখ্যকভাৱে সৰু সৰু পোৱা তেতিয়াহ'লে কি কৰিবা প্ৰত্যক্ষ পদ্ধতিৰে মাধ্যম উলিয়াই দিবা মানে ইনটো কৰোঁতে তোমালোকৰ ইজিয়ে হ'ব আৰু যদি তোমালোকে এই এক্সেণ্ট মানুহবিলাক অলপ ডাঙৰ পাইছা ইন্টু কৰোঁতে তোমালোকৰ অলপ কষ্ট হৈ আছে মানে প্ৰব্লেম হৈ আছে তেতিয়াহ'লে তোমালোকে কি কৰিবা বিবেচিত মাধ্য পদ্ধতিৰে কৰি দিবা অলপ সৰু হৈ যাব মানুহবিলাক তেতিয়াহ'লে ইনটো কৰোঁতে তোমালোকৰ সহজ হ'ব আৰু তোমালোকে যদি দেখা পাইছা যে মানুহবিলাক আৰু ডাঙৰ ডাঙৰ তেতিয়াহ'লে তোমালোকে ঢাপ বিচি কৰিবা আৰু সৰু হৈ যাব সৰু হৈ গ'লে কি হ'ব তোমালোকে কেলকুলেশ্যন কৰোঁতে ইজি হ'ব ঠিক আছে তোমালোকে যিকোনো এটা পদ্ধতিৰে কৰিব পাৰিবা গতিকে আজিৰ ভিডিঅ'ত আমি কি কিলোঁ মাধ্য কিদৰে উলিয়াব লাগে শিকিলোঁ মাধ্য উলিওৱা তিনিটা পদ্ধতিৰ বিষয়ে আলোচনা কৰিলোঁ গতিকে তোমালোকে এতিয়াতো ইজি পাই গৈছা মাধ্য কিদৰে উলিয়াব লাগে ইয়াৰ পিছৰ ভিডিঅ'ত আমি অনুশীলনী ফ'ৰ্টিন পইণ্ট ওৱানত থকা প্ৰশ্নবোৰ সমাধান কৰিম